নমস্কাৰ আপোনালোকে চাইছে ডিজিটেল গুৰু আজি মই আলোচনা কৰিম APDCL EasyPay ওপৰত যোৱা জুলাই আগষ্ট মাহত আমি আলোচনা কৰিছিলো APDCL EasyPay কি হয় GST কেনেকৈ ৰেজিষ্ট্ৰেচন কৰিব পাৰি APDCL EasyPay কেনেকৈ ৰেজিষ্ট্ৰেচন কৰে সকলোবিলাক মই এই মোৰ ইউটিউব চেনেলটোত ভিডিও বনাই তথ্য সহকাৰে A to Z দেখুৱাইছিলো আজি মই আলোচনা কৰিম APDCL EasyPay এপ্লাই কৰাৰ পিছত কেনেকৈ আমি সহজে আইডি আৰু পাছৱৰ্ড লাভ কৰিব পাৰো তাৰ পিছত আমি আইডি পাছৱৰ্ড লাভ কৰাৰ পিছত আমি APDCL EasyPay কেনেকৈ লগইন কৰিব পাৰো কেনেকৈ বিল আমি দিব পাৰো কেনেকৈ আমি বিল দিয়াৰ কাৰণে বেংকৰ পৰা আমাৰ APDCL EasyPay টকাটো আমি এড কৰিব পাৰো সকলোবিলাক আলোচনা কৰিম এই ভিডিওটিত গতিকে বলক ভিডিওটি আৰম্ভ কৰো নমস্কাৰ আপোনালোকে চাইছে ডিজিটেল গুৰু মই যে এই ভিডিওটিৰ আপোনালোকে টাইমলাইন দেখিছে মই আজি আলোচনা কৰিম স্পেশালি APDCL EasyPay ওপৰত যোৱা জুলাই আগষ্ট মাহত আমি আলোচনা কৰিছিলো APDCL EasyPay বিতংভাৱে কিন্তু মাজত পৰীক্ষাৰ সময় পৰি যোৱাৰ কাৰণে মই বিভিন্ন ইউনিভাৰ্সিটি কেনেকৈ এপ্লাই কৰে তাৰ ওপৰত ভিডিওবিলাক বনোৱাৰ কাৰণে হয়তো মই APDCL EasyPay এই যেটো গুৰুত্বপূৰ্ণ বিষয় এই বিষয়টিৰ ওপৰত ভিডিও বনাব পৰা নাছিলো যোৱা 2-3 দিনৰ পৰা বহুতে মোক ফোন কৰি হোৱাটছআপত মোক এই বিষয়ত ভিডিও বনাবলৈ কোৱাতে তেওঁলোকক মই সন্মান জনাই আজি এই যেটো বিষয় ইয়াৰ ওপৰত মই আলোচনা কৰিম আমি জুলাই আগষ্ট মাহত আলোচনা কৰিছিলো APDCL EasyPay কি হয় APDCL EasyPay ৰেজিষ্ট্ৰেচন কৰিলে কেনেকৈ আমি ঘৰতে বহি এটা ভাল ইনকাম কৰিব পাৰো লগতে APDCL EasyPay ৰ লগত জড়িত হৈ আমি আমাৰ যেটো এটা সুন্দৰ ব্যৱসায় আমি কেনেকৈ কৰিব পাৰো হে তাৰ ওপৰত মই ইতিমধ্যে ভিডিওবিলাক বনাইছো যদি আপুনি সেই ভিডিওবিলাক চোৱা নাই মই এই ভিডিওটি ডেসক্ৰিপচনত তাৰ মই লিংক দি দিম তাত গৈ আপুনি চাব পাৰি ইয়াৰ উপৰিও আমি আলোচনা কৰিছিলো GST কি হয় GST কেনেদৰে ৰেজিষ্ট্ৰেচন কৰিব পাৰি GST অহাৰ পিছত APDCL EasyPay এজেন্ট কেনেকৈ আমি ৰেজিষ্ট্ৰেচন কৰো সকলোবিলাক তথ্য মই এই ভিডিও সহকাৰে এই ইউটিউব চেনেলটো মই আপলোড কৰিছো যদি আপুনি সেই ভিডিওবিলাক চোৱা নাই আৰু যদি আপুনি APDCL EasyPay ৰেজিষ্ট্ৰেচন কৰিব বিচাৰে তেনেহলে সেই ভিডিওবিলাকৰ লিংক মই এই হোৱাটছআপত দি দিম আপুনি তাত গৈ চাব পাৰে বন্ধুসকল মই আজি সেই বিষয়ে আলোচনা নকৰো আজি মই আলোচনা কৰিম আপোনালোকে GST ৰেজিষ্ট্ৰেচন কৰাৰ পিছত APDCL EasyPay এজেন্ট ৰেজিষ্ট্ৰেচন কৰিছে নিশ্চয় তাৰ পিছত হয়তো বহুতে এটা মনত ভাব হৈছে যে আমি আইডি আৰু পাছৱৰ্ডটো কেনেকৈ পাম বহুতে মোক এই বিষয়ত ইমান প্ৰশ্ন কৰিছে যদি আপোনালোকে APDCL EasyPay এজেন্ট ৰেজিষ্ট্ৰেচন কৰিছে আৰু আপোনালোকৰ GST আছে আপোনালোকে প্ৰথমতে এটা কাম কৰিব আপোনালোকৰ যেটো APDCL EasyPay এজেন্ট ৰেজিষ্ট্ৰেচন কৰাৰ পিছত এটা নাম্বাৰ ওলাইছে সেই নাম্বাৰটোৰে আপুনি সদায় ট্ৰেক কৰি থাকিব আৰু ট্ৰেক কৰি থকাৰ পিছত আপোনাৰ যদি এপ্লিকেশনখন কনফাৰ্ম হৈছে এখন যদি একসেপ্ট হৈছে তেনেহলে আপোনাৰ নিকটৱৰ্তী যেটো উপসংমণ্ডল বা যেটো সাব ডিভিজন আছে আপোনালোকৰ APDCL তাত আপুনি গৈ SDO ছাৰক লগ কৰি APDCL EasyPay ওপৰত কথা পাতিব আৰু তেওঁলোকে আপোনালোকক affidavit বনাব ক'ব আৰু মই এই affidavitৰ ওপৰত অলৰেডি এটা ভিডিও বনাইছো আপুনি যদি সেই ভিডিওটো চোৱা নাই মই এই ভিডিওটি ডেসক্ৰিপচন তাৰ লিংক দি দিম আপুনি তাত গৈ চাব তেওঁলোকে affidavit এটা বনাব ক'ব আৰু আপুনি কোৰ্টত গৈ নটাৰী কৰি আনিব আৰু affidavitটো 100 টকীয়া দলিনত পাতত আপুনি সেই affidavitটো কৰাই আনিব তাত আপোনালোকৰ দুজন সাক্ষী ৰাখিব আপোনালোকৰ ফালৰ তেওঁলোকৰ ফালৰ সাক্ষী দুজন ৰাখিব আৰু এই affidavitত গৈ আপোনাৰ যেটো সাব ডিভিজন আছে APDCL আপোনাৰ ওচৰৰ সেই ওচৰৰ সাব ডিভিজন আপুনি জমা দিয়াৰ পিছত SDO ছাৰে আপোনালোকক APDCL আইডি আৰু এটা পাছৱৰ্ড আপোনাৰ মোবাইলৰ যেটো মোবাইল নাম্বাৰ দিছে ৰেজিষ্ট্ৰেচন কৰোতে সেই মোবাইলত আইডি আৰু পাছৱৰ্ডটো আহি যাব এইখিনিয়ে হল APDCL আইডি পোৱাৰ এটা সুন্দৰ প্ৰসেস তো ইয়াক বাহিৰে বেলেগ একো প্ৰসেস নাই আৰু ইয়াৰ বিনিময়ত আপোনাক 1 টকা খৰচ কৰিব নালাগে হয় APDCL যেটো affidavit হেতু affidavit বনোৱাতে নটাৰী কৰোতে কিছু খৰচ যাব সেইখিনি আপুনি বহন কৰিব লাগিব তাৰ বাদে SDO ছাৰ হক বা তাৰ অফিচত 1 টকা দিব নালাগে ই সম্পূৰ্ণ বিনামূলীয়া হয় ইয়াৰ পিছত মই এই ভিডিওটিৰ সেকেন্ড পাৰ্টত মই দেখুৱাম যে আপুনি APDCL আইডি আৰু পাছৱৰ্ড পোৱাৰ পিছত তো কেনেকৈ লগইন কৰিব তাত কেনেদৰে টকা এড কৰিব লাইটৰ বিল কেনেকৈ দিব সকলোবিলাক কিমান কমিশন পাব তো সকলোবিলাক দেখুৱাম ভিডিওটি স্কিপ নকৰাকৈ A to Z চাওক তো এতিয়া বলক স্ক্ৰিনলৈ যদি আপুনি ল্যাপটপ বা মোবাইল ব্যৱহাৰ কৰে তেনেহলে আপুনি APDCL যেটো হোম পেজ আছে মই যেটো বটন হোম পেজত উপস্থিত আছো এই পেজটোত আহিবৰ কাৰণে apdcl.org এই ওয়েবসাইটত ক্লিক কৰিব যদি আপুনি এই লিংকটো আপোনাৰ নাই মই এই ভিডিওটি ডেসক্ৰিপচনত তাৰো মই লিংক দি দিম আপুনি তাত গৈও ডাইৰেক্ট এই পেজখনত আহিব পাৰিব ইয়াত অহাৰ পিছত আপুনি যেতিয়া APDCL এজেন্ট ৰেজিষ্ট্ৰেচন কৰিছিলে ঠিক তেনেদৰে আপুনি ইয়াতে অকণমান স্ক্ৰল ডাউন কৰিব ইয়াতে লিখা আছে APDCL EasyPay ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ অকমান সময় ওয়েট কৰিব এনেদৰে লোডিং হৈ আছে ইয়াৰ পিছত ইয়াতে চাওক
APDCL EasyPay যিখন হোম পেজ আছে ইয়াতে আপুনি উপস্থিত হ'ব ইয়াতে আছে ইউজাৰ নেম আৰু পাসওয়াৰ্ড আপুনি যেটো এতিয়া ইউজাৰ নেম আৰু পাসওয়াৰ্ড পালে ইউজাৰ নেম আৰু পাসওয়াৰ্ড পোৱাৰ পিছত আপুনি ফাৰ্স্ট টাইম ইউজাৰ নেমটো ইয়াতে দিব আৰু পাসওয়াৰ্ডটো ইয়াতে আপুনি বহাই দিব বহাৰ পিছত ইয়াতে আপুনি লগইনত ক্লিক কৰিব লগইনত ক্লিক কৰাৰ লগে লগে APDCL EasyPay যিখন আইডিৰ পাছতো মৰাৰ লগে লগে যেটো তেওঁলোকৰ হোম পেজ আছে এইটোত আপুনি প্ৰৱেশ কৰিব ইয়াতে চাওক ইয়াতে EasyPay এজেন্টৰ এইটো এখন হোম পেজ হয় ইয়াতে APDCL EasyPay তো APDCL EasyPay চলাৰ কাৰণে আপুনি ফাৰ্স্ট টাইম যেতিয়া ৰিচাৰ্জ কৰিব কাৰণ আপুনি ইয়াত টকা এড কৰি খেনে আপুনি নিশ্চয় আপোনাৰ অঞ্চলত বিল পে কৰিব তো তাৰ কাৰণে আপুনি ফাৰ্স্ট 10000 টকা এটা ইয়াতে এড কৰি ল'ব লাগিব আৰু এই 10000 টকাটোৰ আপুনি গোটেইখিনি বিল মাৰিব পাৰিব ইয়াত কোনো অসুবিধা নাই আপুনি যেখিনি এড কৰে আপুনি সেইখিনি বিল মাৰিব পাৰিব ইয়াতে মাল্টিপল সিস্টেমত আপুনি এড কৰিব পাৰিব যেনে 10000 টকা 20000 টকা 30000 টকা 100 200 আপুনি হেনেকে এড কৰিব নোৱাৰে আপুনি এটা ভাল হ'ব আপুনি 10000 টকা একেলগে এড কৰি লওক এড কৰি লোৱাৰ পিছত আপুনি ইয়াতে আপোনাৰ শো হ'ব ইয়াৰ পিছত মই কেনেকৈ এড কৰি হেও মই এই ভিডিওটি হেকলৈকে দেখুৱাম আপুনি ভিডিওটি স্কিপ নকৰি চাই থাকিব ইয়াৰ পিছত আছে মোবাইল নম্বৰ আপডেট যদি আপোনাৰ মোবাইল নম্বৰটো আপডেট নাই তো তেওঁলোকক এইটো ইয়াতে আপডেট কৰি ল'ব পাৰিব ইয়াৰ পিছতে আছে এজেন্ট ক্যাটেগৰি চেঞ্জ ইয়াৰ পিছত আছে পেমেন্ট ৰিপোৰ্ট আপুনি কিমান পেমেন্ট কৰিলে সকলোখিনি ৰিপোৰ্ট পাব ইয়াৰ পিছত আছে ইউজাৰ ওয়াচ কালেকচন ৰিপোৰ্ট আপুনি কিমান বিল কালেকচন কৰিলে গোটেইখিনি ইয়াতে আপুনি ৰিপোৰ্ট পাব তাৰপিছত ইউজাৰ ওয়াচ ৰিচাৰ্জ ৰিপোৰ্ট আপুনি কিমান টকা এড কৰিলে গোটেইখিনি ইয়াতে ৰিচাৰ্জ পাব তো ইয়াৰ পিছত আপুনি ইয়াতে আছে ওয়েলকাম ইয়াতে মোৰ নামটো লিখা আছে ইয়াতে চাব ইয়াৰ পিছত এটা আপুনি যদি ক্লিক কৰে চেঞ্জ পাসওয়াৰ্ড বুলি দিয়া আছে কাৰণ আপোনাৰ যেটো APDCL SDR অফিচৰ ফালৰ পৰা যেটো মোবাইল নম্বৰ এটা ইউজাৰ হয় আৰু আপোনাৰ পাসওয়াৰ্ড এটা মোবাইলত মেছেজত দি দিছে সেই পাসওয়াৰ্ডটো আপুনি প্ৰথমবাৰ যেতিয়া আহিব আপুনি ইয়াতে লগইন কৰিব আৰু লগইন কৰি ইয়াতে চেঞ্জ পাসওয়াৰ্ডত ক্লিক কৰিব যেতিয়া চেঞ্জ পাসওয়াৰ্ডত ক্লিক কৰিব আপোনাৰ যেটো কাৰেন্ট পাসওয়াৰ্ড আছে মোবাইলত যেটো আহিছে ইয়াতে আপুনি দিব আৰু আপোনাৰ যেটো নিউ পাসওয়াৰ্ড হেতু আপুনি এটা সহজ ভাবে বা অকমান টান কৈ আপুনি যেটো মনত ৰাখিব পাৰে হেতু ইয়াতে আপুনি নিউ পাসওয়াৰ্ড দিব আকৌ সেই পাসওয়াৰ্ডে ইয়াতে কনফাৰ্ম কৰিব কনফাৰ্ম পিছত ইয়াতে ওকে কৰি দিব আপোনাৰ এটা সুন্দৰ পাসওয়াৰ্ড হৈ যাব আৰু আপুনি পাসওয়াৰ্ডটো আপুনি কাকো নকব ইয়াতে তো আপোনাৰ কাৰণ ইয়াতে টকাৰ মামলা আছে হয় ইয়াতে গোটেইখিনি টকা পইচাৰ হিসাব লেনদেন গোটেইখিনি কৰিব কাৰণ এই পাসওয়াৰ্ডটো আপুনি নিজে ৰাখিব ইয়াতে এইটো কাকো নকব আৰু এটা কথা দেই APDCL যেটো EasyPay Agent Registration হয় এটো আপুনি মাল্টিপল ইউজাৰ ল'ব পাৰে আৰু আপুনি সিঙ্গেল ইউজাৰ ল'ব পাৰে মাল্টিপল আৰু সিঙ্গেল ইউজাৰৰ মাজত পাৰ্থক্য এইটোৱে যদি আপুনি সিঙ্গেল ইউজাৰ লয় তেনেহলে আপুনি নিজে অকলে বিল পে কৰিব বা আপুনি অকলে বিল মাৰিব পাৰিব আৰু যদি আপুনি মাল্টিপল ইউজাৰ লয় 2-3টা ইউজাৰ লয় তেতিয়াহলে আপুনি এটা ইউজাৰ ললে আকৌ আপোনাৰ সেই একে আইডি পাসওয়াৰ্ড আকৌ 2-3 জনক আপুনি আইডি দিব পাৰে তো আপুনি নিজে থিৰাং কৰিব যদি আপুনি সিঙ্গেল ইউজাৰ লৈছেও পিছত গৈ আপুনি মাল্টিপল ইউজাৰটো আপডেটন কৰিব পাৰিব একো প্ৰবলেম নাই মই এই বিষয়ে আমাৰ যেটো মিৰ্জা এজছাৰ অফিচ আছে মই তেওঁলোকক খুদিছো তো তেওঁলোকে নিশ্চয় জনাইছে যে এটো যদি সিঙ্গেল ইউজাৰ লোৱা আছে পিছত গৈ যদি মাল্টিপল ইউজাৰ কৰিব বিচাৰে এটো কৰিব পাৰে আৰু যদি যিসকলে মাল্টিপল ইউজাৰ লৈছে যদি ভাবে যে মই মাল্টিপল ইউজাৰ ইউজ নকৰো মই সিঙ্গেল ইউজাৰ কৰিম তো তেওঁলোকে কৰিব পাৰে এটো বৰ বিশেষ অসুবিধা নাই আৰু এতিয়া আমি গোটেইখিনি ইয়াতে আপুনি গোটেইখিনি দেখিলে তো ইয়াতে বেছি দেখুৱাব লগা নাই এতিয়া আমি এই ভিডিওটিত মই দেখুৱাম এতিয়া মই এই যে আমি 10000 টকা প্ৰথমতে এড কৰিম আমি হেতু কেনেকৈ এড কৰিম হেতু মই দেখুৱাম যদি আপুনি APDCL EasyPay ইয়াতে আপুনি টকা এড কৰিব বিচাৰে তাৰ কাৰণে আপুনি ইয়াতে প্ৰথমতে লগইন ইউজাৰ নেম আৰু পাসওয়াৰ্ড দি লগইন কৰিব আৰু লগইন কৰাৰ পিছত ইয়াতে আপোনাৰ যেটো ৰিচাৰ্জ ওয়ালেট আছে ইয়াতে আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেদৰে এখন পপআপ শো কৰিব ইয়াতে আছে এন্টাৰ এমাউন্ট আপুনি কিমান টকা এড কৰিব হেতু আপুনি ইয়াতে দিব আৰু এটা কথা মনত ৰাখিব পইচা এড কৰোতে সদায় 10000 টকা 20000 টকা 30000 টকা এড কৰি মাল্টিপল সিস্টেমত এড কৰিব পাৰিব ইয়াতে 200 টকা 100 টকা এড কৰিব নোৱাৰে তো ইয়াতে প্ৰথমতে কিমান টকা এড কৰি আপুনি হেতু লিখি ৰাখিব ইয়াৰ পিছত যেটো এমাউন্ট ইয়াতে লিখিছে আকৌ এটো কনফাৰ্ম কৰিব ইয়াতে ওকে ইয়াৰ পিছত আছে প্ৰসিড টু পেমেন্ট ইয়াতে আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেদৰে কিছু সময় ওয়েট কৰিব ইয়াতে পেমেন্ট যেটো ৰিকুৱেষ্ট এটো অকমান সময় এনেকে অকমান লোডিং হ'ব আপুনি একো ভয় খাব নালাগে অকমান সময় এনেদৰে ওয়েট কৰিব তো ইয়াতে প্ৰসেসিং পেমেন্ট ৰিকুৱেষ্ট ইয়াতে আহি আছে লাহে লাহে আহি আছে একো ভয় খাব নালাগে অকমান এনেদৰে ওয়েট কৰিব তো ইয়াৰ পিছত চাওক ইয়াতে যিখন পেমেন্ট কৰা যেটো প্ৰসেস গোটেইখিনি ইয়াতে আহিছে মই আগতে কৈছো ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড ইন্টাৰনেট বেংকিং ওয়ালেট ক্যাশ কাৰ্ড
QR বা UPI ৰে আপুনি টকাখিনি এড কৰিব পাৰিব তো আপুনি কিহেৰে এড কৰে আপুনি নিজে চুজ কৰিব মই UPI ৰে মই এড কৰিম ইয়াৰ পিছত আছে ভীম UPI ইয়াতে আছে মেক পেমেন্ট মই ইয়াতে মেক পেমেন্টত ক্লিক কৰিম ক্লিক কৰাৰ পিছত প্লিজ ৱেট তো প্ৰসেস হৈ আছে ইয়াৰে অকমান সময় ৱেট কৰিব আকৌ ইয়াতে UPI ৰে দুটা পদ্ধতিৰে এড কৰিব পাৰে ইয়াতে আপুনি যেটো আপোনাৰ UPI ID বা আপুনি এই QR কোড এটো QR কোডতে স্ক্যান কৰি কিনে আপুনি টকাটো এড কৰিব পাৰে মই ইয়াতে UPI ৰ মোৰ যেটো QR কোড ID মই এতে লিখি দিম মই এনেকৈ লিখি দিছো ইয়াৰ পিছত মেক পেমেন্ট ইয়াতে মই ক্লিক কৰিম ক্লিক কৰাৰ পিছত অকমান সময় মানে এদৰে ৱেট কৰিম মেক পেমেন্টত ক্লিক কৰাৰ পিছত ইয়াতে এদৰে টাইমিং আহিব আৰু আপোনাৰ যেটো Paytm এপ আছে এই এপটোত এটা লিংক আহিব আপুনি যদি Paytm এপটো চলাই তাত এটা লিংক আহিব আৰু লিংকটোত আপুনি মই লিংকটো নেদেখুৱাম কিছু সুৰক্ষাজনিত কাৰণত তো আপুনি Paytmত যাব আৰু Paytmত তাতে এটা লিংক আহিব আসাম পাৱাৰ বিল ট্যাক্স বুলি তাতে আপুনি যেটো এমাউন্ট ৰিকুৱেষ্ট আহিব সেই ৰিকুৱেষ্টত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত তাত আপুনি আপোনাৰ বেংকৰ পৰা তাতে আপুনি পে কৰিব পাৰিব ID পাসওয়ার্ড দি এটো দেখুৱাব মই এখিনি নেদেখুৱা আপুনি নিজে নিজে এখিনি কৰি লব মই মোৰ এখিনি মই ID আৰু পাসওয়ার্ড দি মই এতে বিলটো পে কৰিম তো এসা মোৰ ফালৰ পৰা সাউন্ড আহি গৈছে তো এতিয়া মোৰ গটিখিনি টকা ইয়াতে এড হৈ গল এড হৈ যোৱাৰ পিছত এনেদৰে APDCL ৰ যেটো মানি এড কৰাৰ প্ৰসেস তো ইয়াতে সম্পূৰ্ণ হৈছে এটো সক আসাম পাৱাৰ ডিস্ট্ৰিবিউশন কোম্পানী লিমিটেড তো ইয়াতে আছে এজেন্ট ID এজেন্ট নেম মোৰ যিখিনি ট্ৰানজাকচন এমাউন্ট তো ইউনিক ID তো গটিখিনি ইয়াতে আহি গৈছে ইয়াৰ পিছত চাওক মোৰ যেটো ইয়াতে এমাউন্টটো সাকসেস হৈছে মই এটো এড কৰিলো ইয়াৰ পিছত থ্যাংক ইউ তো গটিখিনি ইয়াতে আহিছে যদি আপুনি ভাবে এটো কিছু প্ৰমাণ স্বৰূপে এটো আপুনি এনেকে সেভ কৰিব পাৰে Ctrl+P কৰি কিনে ইয়াতে আপুনি এটো সেভ কৰি লব পাৰে মই এটো সেভ কৰি লৈছো আপুনি সেভ কৰি লব পাৰে ওকে কোনো অসুবিধা নাই তো ইয়াৰ পিছত এটো মই এই যেটো পপআপটো অকমান তল হলে মই এনেদৰে আনিম নাৰ পিছত ইয়াতে এই এটো সব পিন আছে পিনটো কৰি লব পাৰে মই যেহেতু বটন ৰাতি ভিডিওটো মই কৰি আছো তো মই এটো নিশ্চয় সেভ কৰি লম আপুনিও সেভ কৰি লব যদি আপোনাৰ ডাইৰেক্ট পিন আছে পিন কৰি লব পাৰে একো অসুবিধা নাই তো ইয়াৰ পিছত মই এটো এনেকে কাটি দিম ইয়াতে এটো এনেকে মই ডাইৰেক্টলি ইয়াতে আহিম ইয়াৰ পিছত এতে এজেন্ট সেটআপ তো ইয়াতে মই ক্লিক কৰিম ইয়াতে ক্লিক কৰিম তো ৰিসাৰ্চ ওয়ালেটত মই ক্লিক কৰিম বা তো চাওক এটো মোৰ 10000 টকা হেতু মোৰ ইয়াতে অটোমেটিক্যালি এড হৈ গৈছে তো বন্ধুসকল এই আছিল আজি এই ভিডিওটি APDCL EasyPay ৰ ওপৰত যদি আপুনি ভিডিওটি ভাল পাইছে তেনহলে ভিডিওটি শেয়াৰ কৰিব আৰু যদি আপুনি APDCL এজেন্ট হ'ব বিচাৰে তো কেনেদৰ এজেন্ট হ'ব যদি আপুনি নাজানে তো তাৰ ওপৰত মই অলৰেডি এটা ভিডিও বনাইছোৱে তো সেই ভিডিওটি ডেসক্ৰিপচনত মই তাৰ লিংক দি দিম আপুনি তাত গৈ চাব পাৰে আৰু যদি এই ভিডিওটোৰ ওপৰত কিবা যদি নতুনকৈ খুদিব বিচাৰে তেনহলে মোৰ এই ভিডিওটিৰ ডেসক্ৰিপচনত মোৰ WhatsApp নাম্বাৰটো দি দিম আপুনি মোক ডাইৰেক্ট WhatsApp কৰিব পাৰে আৰু মই এনেদৰে ভিডিও বনাই গৈ থাকিম আপোনালোকে একো চিন্তা কৰিব নালাগে ইয়াৰ পিছত মই নেক্সট ভিডিওটো মই APDCL EasyPay থ্ৰুৰে আমি বিল কেনেদৰে পে কৰিম কিমান টকা কমিশন আহিব GST কিমান দিব লাগিব গোটেইখিনি বিতং ভাবে লৈ মই আনএটি ভিডিও 2 দিনতে লৈ আহিম তো তাৰ কাৰণে মোৰ এই চেনেলটি চাই থাকিব আৰু যদি ভিডিও বিলাক আপুনি ডাইৰেক্ট পাব লাগে মোৰ এই চেনেলটি সাবস্ক্ৰাইব কৰিব তেতিয়াহে আপোনালোকে মোৰ এই ভিডিওটি প্ৰথমে চাব পাৰিব তো ময়ো ইমান কষ্ট কৰি ভিডিও বিলাক বনাও যদি আপোনালোকে অকমান সহায় জনায় আমাৰ ভাল লাগে তো আশা কৰো এই ভিডিওটি সহায় জনাব লগতে ভিডিওটি বন্ধুসকলৰ মাজত যিসকলে EasyPay এজেন্ট চলাই তেওঁলোকৰ মাজত WhatsAppত গৈ শেয়াৰ কৰিব পাৰে তেওঁলোকক এই লিংকটো তেওঁলোকক WhatsAppত গৈ সেন্ড কৰিব কাৰণ তেওঁলোকো এটা নজনা কথা জানিব তো ইমানখিনি আছিল তো আশা কৰো ভিডিওটি ভাল পাইছে আৰু যদি কিবা ফুল দেখে তেনেহলে মোৰ এই ভিডিওটি ডেসক্ৰিপচনত বা কমেন্ট বক্সত গৈ মোক নিশ্চয় জনাব তেতিয়ালে মই সুখী হ'ম বহুত বহুত ধন্যবাদ থ্যাংক ইউ